আমেরিকাই স্পষ্ট করলে স্থিতি আফগানিস্তান নির্মাণ করার উদ্দেশ্য আছিল আমেরিকার আল কায়দার বিরুদ্ধে যুদ্ধ করবলৈহে গৈছিল মার্কিন সেনা আফগানিস্তানৰ সংকটৰ বাবে দুখী কৰিছে বাইডেন প্ৰশাসনক ৰাষ্ট্ৰখনৰ পৰা আমেৰিকাৰ সেনা প্ৰত্যাহাৰ কৰাৰ পিছতেই তালিবানৰ উত্থানক লৈ বিশ্বজুৰি সমালোচিত হৈছে মার্কিন ৰাষ্ট্ৰপতি জো বাইডেন ইয়াৰ উত্তৰ দিলে বাইডেনে সোমবাৰে নিশা সেনা প্ৰত্যাহাৰৰ সিদ্ধান্তৰ সমৰ্থনত যুক্তি দিলে বাইডেনে For the purpose of assisting in the departure of U.S. and allied civilian personnel from Afghanistan and to evacuate our Afghan allies and vulnerable Afghans. Ami onutopto nohoy Markin khenabahini prajonmor bisat prajonmor dhori Afghanistanor grihojuddho sambhalibar babe dekhonot thakibo pare Afghanistanot je ghotil heya Afghan hamorik aru rajnoitik shaktir byarthota Amerikar khena dekhonoloi Al-Qaeda biruddhe juddho koribole he goisil অবশ্যে বাইডেনে স্বীকাৰ কৰিছে পৰিস্থিতি এবাৰ সোনকালে পৰিৱৰ্তন হ'ব বুলি ভবা নাছিল আমেৰিকাই সদ্য ক্ষমতাচ্যুত আফগানিস্তানৰ ৰাষ্ট্ৰপতি আশ্ৰফ গনিয়ে তালিবানৰ বিৰুদ্ধে যুঁজিব বুলি আমেৰিকাক আশ্বাস দিছিল আনহাতে আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পেও আফগানিস্তানৰ এই পৰিস্থিতিৰ বাবে ৰাষ্ট্ৰপতি জো বাইডেনক দোষিছে ট্ৰাম্পে কৈছে বাইডেনে পদত্যাগ কৰাৰ সময় সমাগত সামগ্ৰিকভাৱে আফগানিস্তানত আমেৰিকাৰ পৰাজয় হ'ল বুলিয়েই সম্প্ৰতি বিশ্ববাসীয়ে সমালোচনা কৰি আছে দেশখনৰ সাম্প্ৰতিক পৰিস্থিতিৰ বাবে বাইডেনে গড়ীৰ ওপৰত দোষ চাপি দিছে ইণ্টাৰনেশ্যনেল ডেস্ক প্ৰাগ নিউজ